জাষ্ট আহি অফিচৰ পৰা পাইছোঁ ৰুমটো মানে ইমানেই গৰম সোমাব পৰা নাই খিৰিকী চিৰিকীবিলাক অলপ মেলি থ'ব লাগে বাহিৰত চাওক ৰ'দ মানে তামাম ৰ'দ এইফালে চাওক ৰ'দ কিমান ৰ'দ দি আছে আজি কেইদিন দিব বৰষুণৰ কাৰণে মানুহ ওলাব নোৱাৰিব আকৌ কেতিয়াবা দিব ৰ'দৰ কাৰণে মানুহ ওলাব নোৱাৰিব মুঠতে মানুহ নমস্কাৰ সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি এটা বস্তু আনিছোঁ অৰ্ডাৰ কৰি এমেজনৰ পৰা অৰ্ডাৰ দিয়া বহু দিনেই হ'ল কিন্তু আহিছে আজি লকডাউনৰ কাৰণে কি হৈছে বস্তুবোৰটো অৰ্ডাৰ হৈছে কিন্তু বস্তুবোৰ আহি পোৱা নাছিলে কেইবাদিনো হ'ল অৰ্ডাৰ কৰা সেই বস্তুটো আজি আহি পাইছে ফাইনেলি বস্তুটো হৈছে এনেকুৱা ধৰণৰ যে অলৰেডি সেই বস্তুটো আমাৰ আছে কিন্তু ভাবিলোঁ অকণমান আপগ্ৰেড কৰোঁ বস্তুটো অকণমান বৰ্তমান নিউ জেনেৰেশ্যনৰ লগত মিলা এটা বস্তু কিনো বুলি ভাবি কিনো বস্তু সেইটো আপোনালোককে আজি দেখাম তো বন্ধুসকল যদি কিনিব বিচাৰে ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ কিনিব পাৰে মোৰ একো প্ৰফিট নহয় বস্তুটো ভাল কাৰণে আপোনালোকক মই ছাজেশ্যন কৰিছোঁ যদি আপোনালোকে কিনিব বিচাৰে কম দামত কিনিব পাৰে যিটো বস্তু নেকি আপোনালোকে এনেই নৰ্মেল মাৰ্কেটত যদি কিনিব বিচাৰে তেনেহ'লে আপোনালোকৰ সেইটো ডাবুল অনলাইনৰ পৰা অফলাইনত ডাবুল ভৰিব লাগিব দাম অনলাইনত যদি 100 টকা আপোনালোকে এনেই কিনিবলৈ গ'লে মোটামুটি ধৰি লওক 200 টকা ভৰিব লাগিব তো সেইবাবে অনলাইনৰ পৰা বস্তুটো আনিলোঁ আৰু আপোনালোককো দেখাম তো সকলোকে বৰ্তমান সময় প্ৰায় 11টা বাজিছে সকলোকে গুড মৰ্ণিঙে কৈছোঁ আৰু গুড মৰ্ণিঙে হৈ আছে তো আহক কিনো বস্তু সেইটো আনবক্সিং কৰোঁ তো বলক বস্তুটো হৈছে এইটো বস্তুটো এতিয়া কি বস্তু বাৰু আইডিয়া কৰকচোন এনি আইডিয়া ইয়াত লিখাইছে গ্লাছ ইনচাইড মানে ইয়াৰ ভিতৰত গ্লাছ আছে আৰু অকণমান এইফালে যদি চাওঁ বস্তুটো অৰ্ডাৰ দিছোঁ এমেজনৰ পৰা তো এইখিনিলে চাওকচোন ইয়াত লিখা আছে যে ISI মাৰ্কযুক্ত মানে এইটো চাৰ্টিফাইড ISI পৰা চাৰ্টিফাইড পৰা এতিয়া কথাটো হ'ল যে বস্তুটো কি কিবা আইডিয়া কৰিব পাৰিছেনে বস্তুটো কি হ'ব তো যদি আইডিয়া কৰিব পৰা নাই মই কৈ দিছোঁ যদি আপোনালোকে আইডিয়া কৰিব পৰা নাই কৈ দিছোঁ যে বস্তুটো হৈছে এইটো সেই বস্তুটো হৈছে আপোনালোকৰ এটা গ্লাছৰ এটা চিচাৰৰ ষ্ট'ভ গেছৰ ষ্ট'ভ মানে গেছৰ চৌকা বুলি কয় ষ্ট'ভ বুলিও কয় গেছৰ ষ্ট'ভ এইটো আৰু এইটো আপোনাৰ গ্লাছৰ আগৰ আছিলে আগৰটো মানে কি হ'ল আমাৰ যিটো আগতে অলৰেডি আমাৰ এটা আছে কিন্তু আগৰটো মানে কি হ'ল আপোনাৰ ষ্টিলৰ তো ভাবিলোঁ অকণমান এটা আপগ্ৰেড ভাৰ্চনৰ আনো মানে নতুন ষ্টাইলৰ ডিজাইনৰ দেখিও ভাল লাগে তো সেইকাৰণে আহক এতিয়া এইটো আনবক্সিং কৰোঁ আনবক্সিং কৰিবলৈ প্ৰথমতে দৰকাৰ হ'ব আমাক এখন চুৰি এইখন নহ'ব এইখন লৈছোঁ এইখন লাগিব চুৰি আনবক্সিং কৰিবৰ বাবে আৰু এতিয়া ইয়াক আনবক্সিং কৰা হ'ব ইয়াৰ আপোনালোকক প্ৰাইচটো দেখাই দিছোঁ এনেই নৰ্মেল প্ৰাইচ হৈছে 3,195 টকা মানে আপোনালোকে যদি অফলাইনত এই বস্তুটো ল'বলৈ যায় তেনেহ'লে ইয়াৰ প্ৰাইচ পৰিব 3,195 টকা কিন্তু অনলাইনত ইমান দাম নহয় অনলাইনৰ প্ৰাইচ কিমান কৈ আছোঁ চাই থাকক ভিডিঅ' এতিয়া আৰম্ভ হ'ব আনবক্সিং এইখন নেদেখাওঁ ইয়াত মোৰ এড্ৰেছ আছে গতিকে এইটো পেলালোঁ প্ৰথমে আনবক্সিং কৰোঁ এইটো মেৰা হাত ही काफ़ी है এতিয়া কাটিব লাগিব এইটো কাটি গ'ল এইটো কাটি গ'ল এতিয়া আৰু এডাল থাকিলে এই বস্তুটো কাটি বহুত ভাল লাগে ঐ নাভাঙিবি তাৰ আগত এইটো উলিওৱাৰ আগত এইটো আমাক দৰকাৰ নাই মেইন মালটো এইবিলাকৰ দৰকাৰ নাই এতিয়া এইটো বাছ অ'কে ৰিচিপ্টটো নাম আছে নে নাই ৰিচিপ্টটো চাব পাৰে এইটো আপোনাৰ 1 year ৱাৰেণ্টি যদি কিবা কাৰণত এই গ্লাছখন ভাঙে কিবা কাৰণত যদি এই বস্তুটো বেয়া হয়
তেনেহ'লে এই বস্তুটো আপোনালোকে ৰিপ্লেচ পাব 1 year গেৰেণ্টি আছে এইখন হৈছে ৱাৰেণ্টি কাৰ্ড ৱাৰেণ্টি এইছনে ৱাৰেণ্টি কাৰ্ড আছে ইয়াতে সকলোবোৰ কথা লিখা আছে কিমান কি ধৰণে পাব দেখিছে ওকে এইবোৰ বাৰু এখন দৰকাৰ হ'ব গতিকে এখন ৰাখিছোঁ ধুনীয়াকৈ আৰু এইখন দৰকাৰ নাই গতিকে फेंको इसको अभी इसको खोलने का डरा ओके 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 এইটো দৰকাৰ নাই এইটো চাওক অন অফ এই দুটা ইয়াত লাগিব আৰু বস্তু কি দিছে চাওঁ পিছফালে বাৰ্ণাৰকেইটা তলফালে দিয়া আছে বিল কোৱালিটি হেভি নৰ্মেল ব্ৰডকৈ বহুত ডাঠ আছে প্লাছ পাৰফেক্ট এবাৰ আপোনালোকে লুকটো চাই লওক এতিয়া আহক অলপমান চিনেমেটিক শ্বট এনজয় কৰোঁ আগতে আছিলে এইটো দেখিছে ষ্টিলৰ আৰু অলপ বেয়াও হৈছেগৈ আৰু এইবিলাক আৰু এতিয়া আহি গ'ল এইটো ওহো চাওক না দেখিয়ে কি ভাল লাগিছে লুক সলনি হৈ গৈছে তো ইমানটোৱে আছিলে আজিৰ ভিডিঅ'ত মই যদি আপোনালোকক কওঁ এইটো পেচা বসুল বস্তু ক'লোঁ নহয় পেচা বসুল বস্তু ইয়াৰ যিটো নেকি বিল কোৱালিটি গ্লাছৰ বিল কোৱালিটি চাওক কিমান ডাঠ এইটো সম্পূৰ্ণ ওপৰটো গ্লাছৰ হয় আৰু তলৰটো আপোনাৰ ষ্টিলৰ হয় গতিকে বেয়া হোৱাৰ কোনো চান্সেছ নাই কিন্তু আপোনালোকে ইয়াত যেনেকৈ আপোনালোকে দাম ধুম মাৰে বস্তু হেতা ঠামকৈ পেলায় কটাৰী ঠামকৈ পেলায় সেইবোৰ কিন্তু ইয়াত কৰিব নোৱাৰিব কাৰণ এইটো গ্লাছৰ হয় গ্লাছৰটো জানেই বস্তু পৰিলে ভাঙি যাব সেইবাবে আপোনালোকে এইটো চম্ভালি ৰাখিব লাগিব বছ ইমানটোৱে আছিলে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দিছোঁ দাম বেছি নহয় আপোনালোকৰ মই কিমান পৰিছিলে পাহৰি থাকিলোঁ দামটো মোটামুটি 1700 টকাৰ ভিতৰত আছিলে 1500 নে 1700 টকাৰ ভিতৰত আছিলে ডেছক্ৰিপশ্যনত লিংক আছে যদি কিনিব বিচাৰে কিনিব পাৰে গতিকে ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ কেনেকুৱা লাগিছে বস্তুটো মজা নে খুশ হৈ গয়া তো সামৰি মাৰিছোঁ ইয়াতে ভিডিঅ'টো পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ বৰ্তমান বিদায় মাগিছোঁ ধন্যবাদ জয় অসম লগতে আনবক্সিং কেনেকুৱা পালে কমেণ্ট কৰি জনাই যাব